সকলোকে নমস্কাৰ জনাই এটা নতুন ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ। আজি 31 মে আৰু বিশ্ব স্বাস্থ্য সংস্থাই আজিৰ এই বিশেষ দিনটোত ৱৰ্ল্ড নো টবাকো ডে হিচাপে পালন কৰি আহিছে আৰু এই দিৱসটি উদযাপন কৰাৰ মূল উদ্দেশ্য হৈছে ধপাতযুক্ত সামগ্ৰীৰ ভয়াৱহতা আৰু এই ধপাতযুক্ত সামগ্ৰীৰ প্ৰতি যাতে মানুহৰ আসক্তি কমি যায় তাৰ প্ৰতি লক্ষ্য ৰাখি মানুহক সজাগ কৰাৰ উদ্দেশ্যে আচলতে সমগ্ৰ বিশ্বতে এই বিশেষ দিনটোত ৱৰ্ল্ড নো টবাকো ডে হিচাপে পালন কৰি আহিছে। আহকচোন আমি এই দিৱসটোৰ লগত সংগতি ৰাখি কেইটামান কথা আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ। দৰ্শকসকল, ধপাত সেৱন ইমানেই মাৰাত্মক যে ইয়াৰ ফলত বিশ্বত বছৰি প্ৰায় 7 মিলিয়ন লোকৰ মৃত্যু ঘটে, অৰ্থাৎ প্ৰায় 70 লাখ লোকৰ মৃত্যু ঘটে কেৱল এই ধপাত সেৱনৰ ফলত, আৰু ইয়াৰে বেছি সংখ্যক হৈছে আমাৰ যুৱ প্ৰজন্ম, উঠি অহা নতুন ল'ৰা ছোৱালী। গতিকে এতিয়া ধপাতেই হওক বা চিগাৰেট হওক বা হোকা হওক বা যিটো ৰ টবেকো বা চাধা বুলি কওঁ বা পাণ মছলা, এইসমূহত অত্যাধিক পৰিমাণে এই মাৰাত্মক ধপাত দি প্ৰস্তুত কৰা হয় আৰু ইয়াৰ প্ৰতি একাংশ যুৱ প্ৰজন্ম অত্যাধিকভাৱে আকৰ্ষিত হোৱা দেখা যায়। তাৰ ফলত আচলতে সাংঘাতিক ধৰণে এইসকল যুৱক যুৱতী বা নতুন প্ৰজন্মই নিজকে ধ্বংসৰ গৰাহলৈ আচলতে নিজকে কঢ়িয়াই লৈ গৈছে। গতিকে এই ক্ষেত্ৰত আমি সকলোৱে, বিশেষকৈ অভিভাৱকসকলে, দেউতাক মাকসকলে এটা কথা বুজি পাব লাগিব, বা এই ধপাতৰ যিটো ভয়াৱহতা, যিটো ইয়াৰ মাৰাত্মক এটা দিশৰ ফালে গৈ আছে আপোনাৰ ল'ৰা ছোৱালী, ইয়াৰ ভয়াৱহতাৰ সম্পৰ্কে আপোনালোকে নিজৰ ল'ৰা ছোৱালীক এখন প্ৰকৃত ছবি দাঙি ধৰিব লাগিব যাতে আপোনাৰ ল'ৰা ছোৱালীয়ে এইসমূহ মাৰাত্মক সামগ্ৰীৰ পৰা আঁতৰি আহিবলৈ সক্ষম হয়। এতিয়া চাওক, এটা কথা আমি আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে এই যিটো চুবাই খোৱা ধপাতেই হওক বা চিগাৰেট, এনেধৰণৰ যিবোৰ ধপাতজাত সামগ্ৰী আছে, ই প্ৰত্যেকেই আচলতে মানুহৰ জীৱনৰ কাৰণে ক্ষতিকাৰক। আৰু এতিয়া যিটো ক'ভিড ছিটুৱেশ্যন আহি আছে, মহামাৰী ক'ভিড, এই ক'ভিডে সাংঘাতিক ধৰণে আমাৰ হাওঁফাওঁক এটেক কৰে আৰু যিসকল ব্যক্তিয়ে এই ধপাত সেৱন কৰে বা চিগাৰেট সেৱন কৰে তেখেতলোকক আচলতে এই ক'ভিড ৰোগে বিশেষভাৱে অসুবিধাত পেলাব পাৰে। গতিকে আমি ক'ভিডৰ এই মহামাৰীৰ পৰা যদি জয়ী হ'ব লাগে তেনেহ'লে আমি নিশ্চিতভাৱে এই যি ধপাতজাত সামগ্ৰী আছে এইসমূহ সামগ্ৰী আমি সম্পূৰ্ণৰূপে এভইড কৰিবই লাগিব, কিয়নো এই ক'ভিড-19 মানুহৰ মূল অংগ হাওঁফাওঁত ক্ৰিয়া কৰে আৰু যিসকল লোকে অত্যাধিক পৰিমাণে এই ধপাতযুক্ত সামগ্ৰী সেৱন কৰে তেখেতলোকৰ হাওঁফাও নিশ্চিতভাৱে দুৰ্বল থাকে আৰু এই ক'ভিড মহামাৰীৰ লগত যুঁজ দিবৰ কাৰণে আচলতে তেখেতলোকে সক্ষম নহয়। গতিকে মই অনুৰোধ জনাম যে যিসকল ব্যক্তিয়ে অত্যাধিক পৰিমাণে ধপাতযুক্ত সামগ্ৰী সেৱন কৰি আছে তেখেতলোকে নিজৰ লগতে নিজৰ পৰিয়ালটো যাতে ভালদৰে থাকিব পাৰে তাৰ স্বাৰ্থত আপোনালোকে এইসমূহ সামগ্ৰী অনুগ্ৰহ কৰি এভইড কৰি চলক। বন্ধুসকল, ধপাতযুক্ত সামগ্ৰীৰ ভয়াৱহতা তথা ইয়াৰ প্ৰতি সজাগ কৰাৰ উদ্দেশ্যেৰে আমি সৰু সৰু কথাৰে আপোনালোকক এই ভিডিঅ'টো আগবঢ়ালোঁ। আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক যথেষ্টখিনি উপকৃত কৰিব। মই অনুৰোধ জনাম সেইসকল দেউতাক মাকক যিসকলৰ ল'ৰা ছোৱালীয়ে ধপাতযুক্ত সামগ্ৰীৰ প্ৰতি আকৰ্ষিত হৈছে তেখেতলোকক মাক দেউতাকে এইসমূহৰ পৰা আঁতৰ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰক। আৰু মই সেইসকল ল'ৰা ছোৱালীকো অনুৰোধ জনাম যে তোমালোকৰ এনেধৰণৰ বদ অভ্যাসে আচলতে নিজৰ লগতে নিজৰ মা দেউতা তথা সমাজখন আচলতে কলুষিত কৰিছে। গতিকে আজিৰ এই বিশেষ দিনটোত আমি সকলোৱে প্ৰতিজ্ঞাবদ্ধ হওঁ আৰু এটা কথা কওঁ যে আমি আজিৰ পৰা অন্তত এই ধপাতযুক্ত সামগ্ৰী যিমান পাৰোঁ সিমান এভইড কৰিবলৈ চেষ্টা কৰিম। দৰ্শকসকল, এইখিনিতে আমাৰ ভিডিঅ'টো সামৰিব লাগিব। আন এটা নতুন ভিডিঅ'ৰ সৈতে আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।